বিজেপির সভালৈ নোযোৱাৰ বাবেই এটা দম্পতিক আক্রমণ। গুরুতরভাবে আহত পূর্ণিমা সাংমাই আৰু টমাছ সাংমাই। গৌরীসাগরের সারিঙত সংঘটিত হৈছে এই ঘটনা। অংশুমান বৰা নামৰ বিজেপি কর্মীয়ে লাঠিৰে গুৰুৰা গুৰুলকৈ প্ৰহাৰ কৰিলে দম্পতিক। ইতিমধ্যে ভুক্তভোগী পৰিয়ালটোৱে গৌরীসাগৰ আৰক্ষী থানাত বিজেপি কর্মীজনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। মাইকী মানুহ ধাবাত কাম কৰে, মই য'তে ত'তে কওঁ। দুদিন আগত মোৰ ফ্লেগখন মানে ফ্লেগৰ এইবিলাক ফুটিবলৈ কৈছিলে, বিজেপি মিটিং আছিলে, মই সেইবোৰ নোৱাৰোঁ বুলি ক'লোঁ। নোৱাৰিলে কালি আপোনাৰ হৈ গ'ল মিটিং, তাৰপৰা মই এইপিনৰ পৰা আগতে এই ধাবাৰ পৰা আহি পাইছেহি, ধাবাৰ পৰা আহি পালত এই বোলে সুধিছে বোলে মানুহটো নাই নি এই বুলি এইহে কৈছিলে। এতিয়া কি হেৰি কৈছে, মই তেতিয়া নাই, মই তেতিয়া মই কেম খেলি থাকোঁ, মই তিনিআলিমত বজাৰ কৰি আহোঁ, ভাত খাবলৈ এসাত এই মাৰপিট কৰি আছে, গোটেই হুলস্থুল হৈছে। তেতিয়া মই আহিলত মোক তেতিয়া মাৰিছে, এইকো মাৰি মানে তাৰ আগত পেলাই থৈ দিছে, চুচুৱাই নিছে ইয়াৰ পৰা, আমাৰ পদূলি মুখৰ পৰা চুচুৱাই নিছে, পদূলি মানে আমাৰ ঘৰৰ ওচৰৰ পৰা চুচুৱাই নিছে। ল'ৰাকেইটা আছে, চবেই দেখিছে, সি তাত ৰাস্তাত উলিয়াই লৈ মাৰিছে। তাৰ মই আহিলত মোক ইয়াত মাৰি দিলে, মই বেহুচ হৈ গ'লোঁ, আৰু ইয়াত চকুত মাৰিলে বেহুচ হৈ গ'লোঁ। আপোনালোকে এজাহাৰ কেইটা দিছিলে? কালি দিছিলোঁ লগালগ, ওৱান জিৰত আহিব নোৱাৰিলে, থানালৈ গ'লোঁ, থানাৰ পৰা অলপ প্ৰব্লেম হ'ল, তাত গ'লোঁ, তাত এফ আই আৰ লিখালোঁ, তাৰপৰা ট্ৰিটমেণ্ট অলপ কৰিলে মানে লিখি দিলে আৰু, তাৰপৰা আকৌ ৰিলিজ দিলে, আকৌ থানাত সোমাইছোঁ। বিজেপির সভালৈ নোযোৱাৰ বাবেই এটা দম্পতিক আক্রমণ। গুরুতরভাবে আহত পূর্ণিমা সাংমাই আৰু টমাছ সাংমাই। গৌরীসাগরৰ সারিঙত সংঘটিত হৈছে এই ঘটনা। অংশুমান বৰা নামৰ বিজেপি কর্মীয়ে লাঠিৰে গুৰুৰা গুৰুলকৈ প্ৰহাৰ কৰিলে দম্পতিক। ইতিমধ্যে ভুক্তভোগী পৰিয়ালটোৱে গৌরীসাগৰ আৰক্ষী থানাত বিজেপি কর্মীজনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। মাইকী মানুহ ধাবাত কাম কৰে, মই য'তে ত'তে কওঁ। দুদিন আগত মোৰ ফ্লেগখন মানে ফ্লেগৰ এইবিলাক ফুটিবলৈ কৈছিলে, বিজেপি মিটিং আছিলে, মই সেইবোৰ নোৱাৰোঁ বুলি ক'লোঁ। নোৱাৰিলে কালি আপোনাৰ হৈ গ'ল মিটিং, তাৰপৰা মই এইপিনৰ পৰা আগতে এই ধাবাৰ পৰা আহি পাইছেহি, ধাবাৰ পৰা আহি পালত এই বোলে সুধিছে বোলে মানুহটো নাই নি এই বুলি এইহে কৈছিলে। এতিয়া কি হেৰি কৈছে, মই তেতিয়া নাই, মই তেতিয়া মই কেম খেলি থাকোঁ, মই তিনিআলিমত বজাৰ কৰি আহোঁ, ভাত খাবলৈ এসাত এই মাৰপিট কৰি আছে, গোটেই হুলস্থুল হৈছে। তেতিয়া মই আহিলত মোক তেতিয়া মাৰিছে, এইকো মাৰি মানে তাৰ আগত পেলাই থৈ দিছে, চুচুৱাই নিছে ইয়াৰ পৰা, আমাৰ পদূলি মুখৰ পৰা চুচুৱাই নিছে, পদূলি মানে আমাৰ ঘৰৰ ওচৰৰ পৰা চুচুৱাই নিছে। ল'ৰাকেইটা আছে, চবেই দেখিছে, সি তাত ৰাস্তাত উলিয়াই লৈ মাৰিছে। তাৰ মই আহিলত মোক ইয়াত মাৰি দিলে, মই বেহুচ হৈ গ'লোঁ, আৰু ইয়াত চকুত মাৰিলে বেহুচ হৈ গ'লোঁ। আপোনালোকে এজাহাৰ কেইটা দিছিলে? কালি দিছিলোঁ লগালগ, ওৱান জিৰত আহিব নোৱাৰিলে, থানালৈ গ'লোঁ, থানাৰ পৰা অলপ প্ৰব্লেম হ'ল, তাত গ'লোঁ, তাত এফ আই আৰ লিখালোঁ, তাৰপৰা ট্ৰিটমেণ্ট অলপ কৰিলে মানে লিখি দিলে আৰু, তাৰপৰা আকৌ ৰিলিজ দিলে, আকৌ থানাত সোমাইছোঁ। শিৱসাগৰৰ পৰা ফৰহান লস্কৰ, বাৰ্তা এনি।